নমস্কার বন্ধু বান্ধবী সকল, জিয়াসিন এসএমএস লৈ স্বাগতম। আজি আমি ভিডিওটোত আলোচনা করিম অল ইম্পর্টেন্ট ইভেন্টস অফ আসাম। যদি ভিডিওটো ভাল লাগে চ্যানেলটো সাবস্ক্রাইব করিব, লাইক করিব, শেয়ার করিব আর কমেন্ট করিব। আজির ভিডিওটোর প্রথম প্রশ্ন হৈছে, হুইচ ইজ দ্য ফার্স্ট অয়েল রিফাইনারি অফ আসাম, অসমৰ প্রথম তেল শোধনাগারটির নাম কি? অপশন এ ডিগবৈ, অপশন বি নুনমাটি, অপশন সি নুমলীগড়, অপশন ডি বঙাইগাঁও। আর ইয়ার শুদ্ধ উত্তরটি হৈছে অপশন এ ডিগবৈ। আর এই তেল শোধনাগারটি 1901 চনত ইস্টাবলিশ করা হয়েছে, আর এইটো হৈছে ভারতবর্ষ আর এশিয়া মহাদেশৰ প্রথম তেল শোধনাগার। কুয়েশ্চন নম্বর টু, হুইচ ইজ দ্য ফার্স্ট পলিটিক্যাল অর্গানাইজেশন অফ আসাম, অসমৰ প্ৰথম ৰাজনৈতিক সংগঠনটোৰ নাম কি? অপশ্যন এ দ্য আসাম এছ'চিয়েশ্যন, অপশ্যন বি অসম গণ পৰিষদ, অপশ্যন চি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ, অপশ্যন ডি নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দ্য আসাম এছ'চিয়েশ্যন। কুৱেশ্যন নম্বৰ থ্ৰী, হুইচ ইজ দ্য ফাৰ্ষ্ট এছামিজ মুভি, প্ৰথম অসমীয়া বোলছবিখনৰ নাম কি? অপশ্যন এ জয়মতী, অপশ্যন বি ইন্দ্ৰমালতী, অপশ্যন চি মনোমতী, অপশ্যন ডি নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ জয়মতী। আৰু এই জয়মতীখন ৰিলিজ হৈছিল 1935 চনত। আৰু দ্বিতীয়টো অসমীয়া বোলছবিখনৰ নাম হ'ল ইন্দ্ৰমালতী, আৰু তৃতীয়টো অসমীয়া বোলছবিৰ নাম হ'ল মনোমতী। কুৱেশ্যন নম্বৰ ফ'ৰ, হোৱেন আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন ৱাজ ফৰ্ম, অসম লোকসেৱা আয়োগ কেতিয়া গঠন কৰা হৈছিল? অপশ্যন এ 1935, অপশ্যন বি 1936, অপশ্যন চি 1937, অপশ্যন ডি 1938। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1937। কুৱেশ্যন নম্বৰ ফাইভ, হোৱাট ইজ দ্য নেম অফ ফাৰ্ষ্ট এছামিজ ডেইলি নিউজ পেপাৰ, প্ৰথম অসমীয়া দৈনিক বাতৰিকাকতখনৰ নাম কি? অপশ্যন এ দৈনিক অসম, অপশ্যন বি খবৰ, অপশ্যন চি প্ৰতিদিন, অপশ্যন ডি বাতৰি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি বাতৰি। আৰু এই বাতৰি 1937ত প্ৰকাশ কৰা হৈছিল। কুৱেশ্যন নম্বৰ ছিক্স, হোৱাট ইজ দ্য নেম অফ ফাৰ্ষ্ট ইংলিছ ডেইলি নিউজ পেপাৰ অফ আসাম, অসমৰ প্ৰথম দৈনিক ইংৰাজী বাতৰিকাকতখনৰ নাম কি? অপশ্যন এ দ্য হিন্দু, অপশ্যন বি দ্য টাইমছ অফ ইণ্ডিয়া, অপশ্যন চি দ্য আসাম ট্ৰিবিউন, অপশ্যন ডি দ্য হিন্দুস্তান টাইম। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দ্য আসাম ট্ৰিবিউন। আৰু এই আসাম ট্ৰিবিউনখন 1937ত প্ৰকাশ কৰা হৈছিল। কুৱেশ্যন নম্বৰ ছেভেন, হোৱেন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেশ্যন ৱাজ হেল্ড এট পাণ্ডু গুৱাহাটী, গুৱাহাটীৰ পাণ্ডুত ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশন কেতিয়া অনুষ্ঠিত কৰা হৈছিল? অপশ্যন এ 1925, অপশ্যন বি 1926, অপশ্যন চি 1927, অপশ্যন ডি 1928। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1926। আৰু এইখন সভাৰ সভাপতিত্ব কৰিছিল শ্ৰীনিবাস আয়েংগাৰ। কুৱেশ্যন নম্বৰ এইট, হোৱাট ইজ দ্য নেম অফ ফাৰ্ষ্ট এছামিজ ওমেন মেগাজিন, প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি? অপশ্যন এ গড় জেউতি, অপশ্যন বি বাহী, অপশ্যন চি ইন্দ্ৰমালতী, অপশ্যন ডি নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গড় জেউতি। আৰু এই গড় জেউতি 1927ত প্ৰকাশ কৰা হৈছিল। কুৱেশ্যন নম্বৰ নাইন, হোৱেন ৱাজ ইষ্টাব্লিছ দ্য ডিব্ৰুগড় ইউনিভাৰ্চিটি, ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল? অপশ্যন এ 1948, অপশ্যন বি 1950, অপশ্যন চি 1960, অপশ্যন ডি 1965। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1965। আৰু গুৱাহাটী বিশ্ববিদ্যালয় 1948ত স্থাপন কৰা হৈছে। কুৱেশ্যন নম্বৰ টেন, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ প্লেয়াৰ অন গ'ল্ড মেডেল ইন এছিয়ান গেমছ, এছিয়ান গেমছত প্ৰথম স্বৰ্ণপদক লাভ কৰা অসমীয়া খেলুৱৈজনৰ নাম কি? অপশ্যন এ ভোগেশ্বৰ বৰুৱা, অপশ্যন বি হিমা দাস, অপশ্যন চি লাভলীনা বৰগোহাঁই, অপশ্যন ডি নান অফ দ্য বব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভোগেশ্বৰ বৰুৱা। আৰু ভোগেশ্বৰ বৰুৱাই এছিয়ান গেমছত 1966ত গ'ল্ড মেডেল লাভ কৰিছিল। কুৱেশ্যন নম্বৰ ইলেভেন, হোৱেন দ্য গুৱাহাটী টি অপশ্যন চেণ্টাৰ ৱাজ ইষ্টাব্লিছ, গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? অপশ্যন এ 1965, অপশ্যন বি 1970, অপশ্যন চি 1975, অপশ্যন ডি 1977। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1970। কুৱেশ্যন নম্বৰ টুৱেল্ভ, হোৱেন দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ৱাজ পাছড, বন্যপ্ৰাণী সুৰক্ষা আইন কেতিয়া পাছ কৰা হৈছিল? অপশ্যন এ 1970, অপশ্যন বি 1972, অপশ্যন চি 1976, অপশ্যন ডি 1978।
আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1972। আৰু এইটো বছৰতে অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল। কুৱেশ্যন নম্বৰ 13, হোৱেন ৱাজ ডিক্লেয়াৰ্ড কাজিৰঙা এজ এ নেশ্যনেল পাৰ্ক, কাজিৰঙাক কেতিয়া ৰাষ্ট্ৰীয় উদ্যান বুলি ঘোষণা কৰা হৈছিল। অপশ্যন এ 1973, অপশ্যন বি 1974, অপশ্যন চি 1975, অপশ্যন ডি 1976। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1974। আৰু মানাহক ৰাষ্ট্ৰীয় উদ্যান হিচাপে 1990 চনত 1990ত ঘোষণা কৰা হয়। কুৱেশ্যন নম্বৰ 14, হোৱাজ দ্য ফাৰ্ষ্ট ৱমেন চিফ মিনিষ্টাৰ অফ আছাম, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? অপশ্যন এ ছাইদা আনোৱাৰা টাইমুৰ, অপশ্যন বি সৰোজিনী নাইডু, অপশ্যন চি কনকলতা, অপশ্যন ডি নান অফ দ্য বব, ওপৰৰ এটা নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ছাইদা আনোৱাৰা টাইমুৰ। কুৱেশ্যন নম্বৰ 15, হোৱেন আছাম একৰ্ড ৱাজ ছাইন, অসম চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল? অপশ্যন এ 1980, অপশ্যন বি 1985, অপশ্যন চি 1990, অপশ্যন ডি 1995। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1985। আৰু গুৱাহাটীৰ দূৰদৰ্শন কেন্দ্ৰটো 1985 চনত স্থাপন কৰা হৈছে। কুৱেশ্যন নম্বৰ 16, হোৱাট ৱাজ দ্য নেম অফ ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আছাম, অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰখনৰ নাম কি? অপশ্যন এ নটৰাজ, অপশ্যন বি আৱহান, অপশ্যন চি ভাগ্যদেৱী, অপশ্যন ডি বৰদলিচিলা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নটৰাজ। কুৱেশ্যন নম্বৰ 17, হোৱেন ডক্টৰ ভূপেন হাজৰিকা ৱাজ এৱাৰ্ডেড দ্য দাদা চাহেব ফাল্কে এৱাৰ্ড, ডক্টৰ ভূপেন হাজৰিকাক কেতিয়া দাদা চাহেব ফাল্কে পুৰস্কাৰেৰে পুৰস্কৃত কৰা হৈছিল? অপশ্যন এ 1990, অপশ্যন বি 1991, অপশ্যন চি 1992, অপশ্যন ডি নান অফ দ্য বব, ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1992। আৰু আই আই টি গুৱাহাটী 1992 চনত 1992ত উদ্বোধন কৰা হৈছে। কুৱেশ্যন নম্বৰ 18, হোৱেন ৱাজ এছামিজ লেংগুৱেজ বিকাম অফিচিয়েল লেংগুৱেজ, অসমীয়া ভাষাটো কেতিয়া অফিচিয়েল লেংগুৱেজ হিচাপে স্বীকৃতি পাইছিল? অপশ্যন এ 1937, অপশ্যন বি 1955, অপশ্যন চি 1957, অপশ্যন ডি 1961। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1961। কুৱেশ্যন নম্বৰ 19, হোৱেন শৰাইঘাট ব্ৰিজ ৱাজ ইনগ্ৰেটেড, কেতিয়া শৰাইঘাট ব্ৰিজখন উদ্বোধন কৰা হৈছে? অপশ্যন এ 1962, অপশ্যন বি 1965, অপশ্যন চি 1970, অপশ্যন ডি 1975। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1962। কুৱেশ্যন নম্বৰ 20, হোৱেন গুৱাহাটী প্লেনেটৰিয়াম ৱাজ ইষ্টাব্লিছড, গুৱাহাটীৰ তৰকাগৃহ কেতিয়া স্থাপন কৰা হৈছিল? অপশ্যন এ 1994, অপশ্যন বি 1996, অপশ্যন চি 1998, অপশ্যন ডি নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1994। আৰু গুৱাহাটীৰ ছায়েন্স মিউজিয়াম বিজ্ঞান সংগ্ৰহালয়খন 1994 চনত স্থাপন কৰা হৈছে। কুৱেশ্যন নম্বৰ 21, হোৱেন বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল বি টি চি ৱাজ ইষ্টাব্লিছ, বড়ো সাহিত্য পৰিষদ কেতিয়া স্থাপন কৰা হৈছিল? অপশ্যন এ 2001, অপশ্যন বি 2002, অপশ্যন চি 2003, অপশ্যন ডি 2004। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 2002। কুৱেশ্যন নম্বৰ 22, হোৱেন ডক্টৰ ভূপেন হাজৰিকা ৱাজ কনফাৰ্ড দ্য এৱাৰ্ড ভাৰত ৰত্ন, ডক্টৰ ভূপেন হাজৰিকাক কেতিয়া ভাৰত ৰত্ন পুৰস্কাৰেৰে পুৰস্কৃত কৰা হৈছিল? অপশ্যন এ 2015, অপশ্যন বি 2016, অপশ্যন চি 2018, অপশ্যন ডি 2019। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 2019। কুৱেশ্যন নম্বৰ 23, হোৱেন দ্য থাৰ্ড খেলো ইণ্ডিয়া ইয়ুথ গেম ৱাজ হেল্ড ইন গুৱাহাটী, গুৱাহাটীত কেতিয়া থাৰ্ড খেলো ইণ্ডিয়া ইয়ুথ গেম অনুষ্ঠিত কৰা হৈছিল? অপশ্যন এ 2018, অপশ্যন বি 2019, অপশ্যন চি 2020, অপশ্যন ডি 2021। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 2020। কুৱেশ্যন নম্বৰ 24, হোৱেন ৱাজ ফৰ্ম দ্য ফাৰ্ষ্ট ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন, প্ৰথম বিশ্ববিদ্যালয় শিক্ষা আয়োগ কেতিয়া গঠন কৰা হৈছিল? অপশ্যন এ 1901, অপশ্যন বি 1902, অপশ্যন চি 1903, অপশ্যন ডি 1904। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1902। আৰু এই বিশ্ববিদ্যালয় আয়োগখন লর্ড কার্জনে গঠন কৰিছিল। কুৱেশ্যন নম্বৰ 25, হু হেজ গিভেন দ্য টাইটেল কলাগুৰু টু বিষ্ণুপ্ৰসাদ ৰাভা, বিষ্ণুপ্ৰসাদ ৰাভালৈ কলাগুৰু উপাধিটো কোনে দিছিল? অপশ্যন এ সর্বপল্লী রাধাকৃষ্ণন, অপশ্যন বি মহাত্মা গান্ধী, অপশ্যন চি জৱাহৰলাল নেহৰু, অপশ্যন ডি বাল গংগাধৰ তিলক। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সর্বপল্লী রাধাকৃষ্ণন। কুৱেশ্যন নম্বৰ 26, হোৱেন ৱাজ হেল্ড দ্য 65th ফিল্মফেয়াৰ এৱাৰ্ড ইন গুৱাহাটী, গুৱাহাটীত 65th ফিল্মফেয়াৰ এৱাৰ্ডটো কেতিয়া অনুষ্ঠিত কৰা হৈছিল?
অপশন এ 2018, অপশন বি 2019, অপশন সি 2020, অপশন ডি 2021, আর ইয়ার শুদ্ধোত্তরটো হৈছে অপশন সি 2020। আর এইটো প্রশ্নের উত্তরটো তোমালোকে কমেন্ট সেকশনত কমেন্ট করে জানাবা। হোয়েন মহাত্মা গান্ধী ওয়াজ ভিজিটেড আসাম ফর দ্য ফার্স্ট টাইম, মহাত্মা গান্ধী অসমলৈ পোনপ্রথমবারের বাবে কেতিয়া আহিছিল? অপশন এ 1920, অপশন বি 1921, অপশন সি 1922, অপশন ডি 1923। আর ইয়ার শুদ্ধোত্তরটো কমেন্ট সেকশনত কমেন্ট করে জানাবা। থ্যাংক ইউ ফর ওয়াচিং।